শিবাড়ীস্থিত পাণ্ডুৰী অঞ্চলৰ আধ্যাত্মিক কেন্দ্ৰস্থলী গোপাল গোঁসাই মাৰলী থানৰ ৩৯তম বাৰ্ষিক পাণ প্ৰতিষ্ঠা দিৱস ভাগি লাই খুটা স্থাপন ইতিমধ্যে কৰা হ'ল আৰু এই অনুষ্ঠান ভাগি আৰু সজীৱ আৰু জীয়াল কৰাৰ মানসিকতাৰে এই অনুষ্ঠানলৈ প্ৰৱেশ কৰা পথৰ সন্মুখত অৰ্থাৎ ৰঙা পথৰ ওচৰতে আমি এটা উত্তোলনৰ ব্যৱস্থা কৰিছিলোঁ আৰু উত্তোলনৰ আগে আধাৰশিলা স্থাপন কৰি আৰম্ভ কৰা হ'ল। আশা কৰিছোঁ ৰাইজৰ সহযোগত মাৰলীৰ কৃপাত অতি সোনকালে এইটো নিৰ্মাণ হৈ উঠক আৰু এইটো এটা মন্দিৰলৈ যোৱা এটা লেণ্ডমাৰ্ক হ'ব। এই ভক্তপাত ৰাইজ এইখিনিয়ে যায় আৰু ইয়াৰ পৰা অন্তত ৰাইজে গম পাব যে মাৰলী তুলসীবাৰী ইয়াতে অৱস্থিত আৰু সেই মানসিকতাৰে ইয়াৰ আধাৰশিলা কৰা হ'ল আৰু লগতে আগন্তুক যি ২৬ তাৰিখত প্ৰাণ প্ৰতিষ্ঠা হ'ব তাৰ লাই খুটা স্থাপনৰ লগত সংগতি ৰাখি আজি স্থানীয় ৰাইজৰ সহযোগত নিৰ্মাণ কমিটিৰ সহযোগত আৰু উৎসৱ উদযাপন কমিটিৰ সহযোগত লাই খুটা স্থাপন কৰা হৈছে। আশা কৰোঁ অসমৰ ভক্তগণ ৰাইজে এইকেইদিন তেওঁলোকে আৰ্থিক মানসিক শাৰীৰিক প্ৰধানতা দেখুৱাই অনুষ্ঠান ভাগি সজাই পৰাই